শিক্ষা বিভাগত রেগুলাৰ আৰু কন্ট্ৰেকচুৱেল দুইটা মিলি আজি আমি বহুখিনি পোষ্টৰ অনুমোদন দিছোঁ, প্ৰায় 6-7 হাজাৰ হ'ব। সেইখিনি আৰু খালী হৈ থকা পোষ্ট গোটেইখিনি 30 ডিচেম্বৰৰ আগতে শিক্ষা বিভাগে বিজ্ঞাপন দিব। গতিকে আমি যিটো মই আপোনালোকক কৈছিলোঁ যে আমি 30 জানুৱাৰীৰ আগতে আমি 1 লাখ চাকৰিৰ এটলিষ্ট এডভাৰ্টাইজমেণ্টটো শেষ কৰিব খুজিছোঁ। এতিয়া আমাৰ 40 হাজাৰ আমি নিযুক্তি দিলোঁ, 30 হাজাৰ ৰিজাল্ট প্ৰচেছিঙত আছে, 70 হাজাৰ হ'ল। আজিৰ কেবিনেটত লোৱা এইখিনি সিদ্ধান্তৰ জৰিয়তে বাকী 30 হাজাৰো আমি এডভাৰ্টাইজ উলিয়াই দিব পাৰিম। নিযুক্তিৰ প্ৰক্ৰিয়াটো অলপ সময় লাগিব, কিন্তু এডভাৰ্টাইজখিনি হৈ যাব। তাৰমানে মোটামুটি 1 লাখটো আমি প্ৰায় শেষ কৰিলোঁ এডভাৰ্টাইজৰ কাৰণে। নিযুক্তিটো সময় লাগিব, বিজ্ঞাপন বা য'ত য'ত নতুন পোষ্ট ক্ৰিয়েট কৰিব লাগিছিল আমি ক্ৰিয়েট কৰিলোঁ। আজি আমি এডুকেশ্যনতো বহুখিনি পোষ্ট ক্ৰিয়েট কৰিছোঁ, গতিকে ক্ৰিয়েট কৰা কাম হৈ গ'ল। এতিয়া 30 হাজাৰ পোষ্ট আৰু এডভাৰ্টাইজ হ'ব, 40 হাজাৰ ৰিক্ৰুটমেণ্ট হ'ল, 30 হাজাৰ ৰিজাল্ট ওলাব বাকী আছে। গতিকে 40 30 70, 70 30 1 লাখ।